ูนี่เราพูดอีกสิอีกสิไอ้ฮับมีเรื่องสิเรื่องนี้ตัวนี่เราพูดইয়া মোৰ সমুখত মৰা পাগলাদিয়া নদী এখন পৈঠালকুছি গাঁৱৰ অন্তৰ্গত নাকেৰবাৰী ইয়াত প্ৰতি বছৰে মৰা পাগলাদিয়া নদীৰ এটো পূব পাৰ এইখিনিৰ পৰা অলপ আগত এইখিনিত প্ৰতি বছৰে ভাঙে আৰু প্ৰতি বছৰে ভাঙি ইয়াতে গোটেই অঞ্চল নাকেৰবাৰী মাছকুছি ভাগৱতীপাৰা সোণোৰা বৰবৰা নদলা এই গোটেই অঞ্চলটো প্লাৱিত হয় ইয়াত বহুতৰ ঘৰ ভাঙে বহুধৰণৰ ক্ষতি হয় খেতি বাতিৰ প্ৰসংগত ক'ব নালাগে যোৱা বছৰো এই একে ঠাইতে ভাঙিছিল এই বছৰ সেই একে ঠাইতে আকৌ ভাঙিছে ইয়াত যিটো ৰাস্তা আছে মানে মঠাউৰি সদৃশ নদীৰ পাৰত এইটো যোৱা বছৰো ভাঙিছে ব্লকে নামমাত্ৰ কাম কৰি পেলাই কি কৰিছিল তেওঁলোকেহে জানে এতিয়া যোৱা ৰাতিয়ে এই বান্ধটো পুনৰ ভাঙি গৈছে ভাঙি যোৱাৰ ফলত গোটেই নাকেৰবাৰী নাকেৰবাৰীৰ পিছত মাছকুছি ভাগৱতীপাৰা সেইফালে নদলা বৰবৰা এই গোটেইবিলাকলৈ পানীটো বৈ গৈছে আৰু গোটেই অঞ্চলটোৰ মানুহৰ দুখ দুৰ্গতিৰ সীমা নোহোৱা হৈছে এতিয়া ইয়াত যে ৱাটাৰ ৰিচৰ্চৰ বিভাগতো নপৰে এইটো পি ডব্লিউ ডিতো নপৰে ব্লকৰ আণ্ডাৰত পৰে কিন্তু কথাটো হ'ল মধুপুৰ ডেভেলপমেণ্ট ব্লক নামৰ যিটো ব্লক আছে সেই ব্লকৰ এগৰাকী কৰ্মচাৰী না বি ডি অ' না জে ই না কোনোবা পঞ্চায়তৰ প্ৰেচিডেণ্ট এই পৰ্যন্ত এই অঞ্চলত এই ঠাইত এতিয়ালৈ হাজিৰ হোৱা নাই গাঁৱৰ মানুহে কিছু চেষ্টা কৰি ইয়াত পুনৰ বান্ধ দিয়াৰ কিবা বাঁহ গছ পেলাই ৰোধ কৰাৰ চেষ্টা কৰিছে যদিও সেই চেষ্টা নিষ্ফল হৈছে ভাঙি পেলাই গোটেই অঞ্চলটো প্লাৱিত হৈছে